আগন্তুক 26-31 লক্ষ্য নহয় কংগ্ৰেছৰ। কংগ্ৰেছৰ লক্ষ্য 2037। 2037ত অসমত চৰকাৰ গঠন কৰিব কংগ্ৰেছে। হয়, আগন্তুক 10 বছৰলৈ ৰাজ্যত সম্ভৱ নহয় কংগ্ৰেছৰ চৰকাৰ গঠন। কংগ্ৰেছৰ চৰকাৰ গঠনক লৈ আগতীয়া ভৱিষ্যতবাণী কৰিছিল অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। এই দাবী কংগ্ৰেছ ত্যাগী বিধায়ক কমলাক্ষ্য দে পুৰকায়স্থৰ। দলৰ গতিবিধি নিৰ্ধাৰণ কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে হেনো একালৰ সতীৰ্থ কমলাক্ষ্য দে পুৰকায়স্থৰ সন্মুখত চলিত বিধানসভা অধিৱেশনত কৰিছিল এক গুৰুত্বপূৰ্ণ মন্তব্য। কৈছিল, ৰাজ্যত আগন্তুক 26-31ত সম্ভৱ নহয় কংগ্ৰেছৰ চৰকাৰ। 26-31ৰ পৰিৱৰ্তে কংগ্ৰেছে ধৈৰ্য ধৰিব লাগিব 2037লৈ। ইমানেই নহয়, 2037ত কংগ্ৰেছৰ চৰকাৰ গঠন হলে বিধায়ক কমলাক্ষ্য দে পুৰকায়স্থই পাব গুৰুত্বপূৰ্ণ পদ। এই প্ৰলোভনো দিছিল কমলাক্ষ্য দেৰ সন্মুখত। কংগ্ৰেছে বিজেপিক সমৰ্থন জনোৱাৰ পিছত এই দাবী কৰিলে সেই কমলাক্ষ্য দে পুৰকায়স্থই। 24-26ত আমি আহিব নোৱাৰিম, 31ত আমি যুঁজিম, 31ত আমি যুঁজিম কিন্তু নোৱাৰি 31ত, আমি 36ত আমাৰ গভৰ্ণমেণ্টটো হ'ব, তেতিয়া তুমি ডাঙৰ এটা মিনিষ্টাৰ হ'বা, তুমি তোমাৰ কথাই কংগ্ৰেছটো চলি থাকিব, তুমি মানে বিৰাট ভাল এটা পজিশ্যনত থাকিব। এতিয়া কওকচোন, মোৰ ইয়াং এটা এজ, আমাৰ প্ৰেচিডেণ্টে যদি এনেকুৱাবিলাক কথা কৈ থাকে যেনে 24ত আমি আহিব নোৱাৰি, 24ত আমাৰ ভালকৈ আমি কেমেষ্ট্ৰিটো কৰিব পৰা নাই, কংগ্ৰেছ 24ত ভাৰতবৰ্ষৰ প্ৰেক্ষাপটে অসমৰ ৰিজাল্টটো বেয়া হ'ব, তেওঁ অপেনলি কৈ থাকে। কংগ্ৰেছে সম্পূৰ্ণ ইউটাৰ্ণ লোৱাৰ পিছত এতিয়া কথা বতৰা সলনি হৈছে কমলাক্ষৰ। এতিয়া প্ৰধানমন্ত্ৰী মোদীৰ প্ৰশংসাত পঞ্চমুখ কমলাক্ষ। কোনে ৰাজ্যটো অস্বীকাৰ কৰিব নোৱাৰে? বৰ্তমান সময়ত আমাৰ প্ৰধানমন্ত্ৰী অসমলৈ কিমান কনচাৰ্ণ, কেইদিনমান আগতে আহিলে, এতিয়া আকৌ 8-9 তাৰিখ আহিব, দুদিনৰ কাৰণে আহিব, এদিন থাকিব। আৰু মই ভাবোঁ যে প্ৰধানমন্ত্ৰী অসমলৈ কনচাৰ্ণ হয়, এইটো কাৰণে বাৰ প্ৰধানমন্ত্ৰী আহিছে। মই প্ৰধানমন্ত্ৰীলৈ মই শুভেচ্ছাটো জ্ঞাপন কৰিছোঁ। মই ভাবোঁ যে অসমৰ সমস্যাখিনি তেওঁ জানিছে, বুজিছে আৰু ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমাৰ অসমখন আৰু আগবাঢ়ি যাব। কংগ্ৰেছ কিমান ভৱিষ্যতহীন, বিজেপি কিমান শক্তিশালী, এতিয়া তাৰ তুলনা কৰি যেন শেষেই নহ'ব কমলাক্ষৰ। এজন প্ৰেচিডেণ্ট, মই কালি মোৰ কি হ'ব এইটো ঠিক নাই, 36ত কি হ'ব এইটো লৈ কনচাৰ্ণ, মানে তাৰ আগতে মানে সংগঠন নাইকিয়া হৈ যাব। 36ত যদি গভৰ্ণমেণ্ট আহিব লগা হয়, যদি তাৰ আগতে কিবা সংগঠন থাকিব নেকি? সংগঠন নাথাকে। প্ৰেচিডেণ্টৰ যদি এনেকুৱা যদি এটা মেণ্টেলিটি হয়, মই ভাবোঁ এই সংগঠনটো কিমান দূৰলৈ জীয়াই থাকিব, কিন্তু এই সংগঠনৰ প্ৰতি, এই কংগ্ৰেছৰ প্ৰতি মোৰ এটা মৰম এটা আছে, যদি পাৰ্টিলৈ জীয়াই থাকোঁ, কিন্তু বৰ্তমান যিটো অৱস্থাটো ভয়ংকৰ অৱস্থা হৈছে। এতিয়া সমস্যা হৈছে কমলাক্ষয়ে কোৱা কথাবোৰত সঁচা কিমান মিছা কিমান তাৰ নিৰ্ণয় কৰাটো। কাৰণ নতুন দলৰ বিশ্বাস অৰ্জন কৰিবলৈ পুৰণিৰ বদনাম গোৱাটোতে নিৰ্ভৰ কৰিব নেতাৰ পাৰদৰ্শিতা। প্ৰিয়ব্ৰত গগৈ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।